নমস্কাৰ মই ৰুণুমণি আপোনালোকক মোৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ এইটো আপোনালোকে দেখিছে তাল নিশ্চয় চিনি পায়ে নহয়নে বাৰু মই আজি তাল পিঠা বনাম আৰু তাৰ বাবে মই এয়া ময়দা লৈছোঁ চুজি আৰু এয়া চেনি গতিকে এইখিনি বস্তুৰে মই তাল পিঠা বনাবলৈ সাজু হৈছোঁ তেন্তে আহক মই কেনেধৰণে তাল পিঠা বনাওঁ আৰু প্ৰথমতে মই তালৰ এই মুখখন মানে এইটো খুলি লৈছোঁ চাওক ইমান ধুনীয়া পকা তালটো আৰু গোন্ধটোত ইমান ধুনীয়া আমোলমোলাই আছে ভাল লাগি গৈছেগৈ আৰু এতিয়া লাহে লাহে ইয়াৰ বাকলিটো এৰুৱাই লওঁ এনেধৰণেৰে পকা তালবোৰ মানে এনেকৈ বাকলিবোৰ টানি দিলে ধুনীয়াকৈ এৰি আহে আৰু আচলতে কি হ'ল এই তালটো মানে মই অলপ ফ্ৰিজত ভৰাই থৈছিলোঁ দুদিনমান অনা হৈছিলে আৰু পকি গৈছে বেছিকৈ সেয়েহে ভৰাই দিছিলোঁ আৰু ফ্ৰিজত ভৰোৱাৰ কাৰণে অলপ লিকটীয়া নিচিনা হৈছে আৰু এনেধৰণেৰে মই এয়া বাকলিখিনি এৰুৱাই লওঁ আপোনালোকেও নিশ্চয় এনেধৰণেৰেই কৰে নহয়নে বাৰু আপোনালোকে মই বনোৱা পদ্ধতিৰেই কৰে নে কেনেধৰণেৰে কৰে কমেণ্ট কৰিব দেই তেন্তে চাই থাককচোন মই কেনেধৰণেৰেনো কৰোঁ এয়া মোৰ গোটেই তালটো সম্পূৰ্ণৰূপে বাকলিটো গুচাই হৈ গ'ল আৰু তলৰ ফালে অলপ এইবোৰ আছে সেইখিনি এৰাই যাব আৰু এতিয়া তালটো মাজতে এনেধৰণেৰে মই ভাগ কৰি ল'ম কাৰণ ইয়াত এই এনেকৈ ফুটা ফুটা নিচিনাকৈ ওলায় ইয়াৰ এটা ফুটা ওলালে ইয়াত তিনিটা ফুটা ওলায় কিছুমান তালত চাৰিটা ওলায় ডাঙৰ হ'লে আৰু ইয়াৰ মোৰ ইয়াত তিনিটা ফুটা ওলালে এতিয়া এইকেইটা মই অলপ মানে হাতেৰে এইকেইটা মানে অলপ কোমলাই ল'ব লাগিব এনেধৰণেৰে মই তালটো কোমলাই লৈছোঁ আৰু তেতিয়া কি হয় মানে এইটো মোৰ ফেটিবলৈ ভাল হয় মানে ইয়াৰ ৰসটো উলিয়াবৰ কাৰণে অলপ কোমল হৈ যায় আৰু মই আগতে কৈছোঁ ফ্ৰিজত থোৱাৰ কাৰণে এইটো অলপ টান টান হৈ গৈছে আৰু এইফালে মই এখন এয়া চাকনিত এনেধৰণেৰে কৰিছোঁ কিন্তু যথেষ্ট অলপ টান চাকনিখনত কৰিলে অলপ মিহি হয় কিন্তু কিমান কৰিব পাৰিম নাজানিছোঁ আৰু এনেধৰণেৰে এয়া অলপ অলপকৈ এয়া ওলাইছে তাল পিঠা খাই যিমান সোৱাদ লাগে সিমানেই কষ্টকৰ নহয়নে বাৰু বহুত কষ্ট কিন্তু খাবলৈ বৰ ভাল লাগে আৰু মই এইখনত চাকনিখনত কৰি অলপ টান পালোঁ সেয়েহে মই খৰাহিটো ল'লোঁ আৰু এনেধৰণেই খৰাহিত মই এয়া ইয়াৰ ৰসটো উলিয়াবলৈ চেষ্টা কৰিছোঁ আচলতে এয়া এনেধৰণে খৰাহিত তলত পৰি যায় আৰু কি হয় মানে হাত এয়া বিষ উঠি যায়গৈ এনেও মোৰ অলপ হাতখন মানে আগতে ভাগিছিল আৰু তাল পিঠা খোৱা মজা ওলাই যায়গৈ গতিকে এনেধৰণেৰে লাহে লাহে ইয়াৰ ৰসটো উলিয়াই লওঁ এয়া মোৰ সম্পূৰ্ণ হৈ গ'ল তালটোৰ ৰসকণ উলিয়াই আৰু এতিয়া মই ইয়াৰ যিটো তিতা ভাৱ সেই তিতা ভাৱটো যাবৰ কাৰণে এখন চামুচত মই অলপ চূণ লগাই লৈছোঁ আৰু চামুচখন মই ইয়াৰ ভিতৰত ভৰাই দিম এনেধৰণে মই চামুচখন ভৰাই ৰাখিম আৰু ইয়াৰ যিটো মানে তিতা সেই ভাৱটো চূণটোৱে টানি আনিব আচলতে কি আৰু এনেধৰণেৰেই বহুতে কৰে আৰু বহুতে কি কৰে ধুনীয়াকৈ কাপোৰখনত বান্ধি দিয়ে যাতে ইয়াৰ সেই তিতা ৰসটো তলত পৰি যায় এইটো মই অলপ উজু পদ্ধতিৰে কৰিবলৈ গ'লোঁ সেয়েহে চামুচখন মই এনেধৰণেৰে ভৰাই ৰাখিলোঁ এনেধৰণেৰে মই প্ৰায় এঘণ্টাৰ ভৰাই ৰাখিম আৰু এঘণ্টাৰ পাছত এয়া মই চামুচখন তাৰ পৰা উলিয়াই দিছোঁ আৰু চামুচখনত আপোনাৰ একদম ডাঠকৈ মানে এইটো লাগি ধৰে এয়া চামুচখনত পৰা মই তেনেধৰণেৰে এতিয়া চাওক চামুচখনৰ পৰা যদি এনেধৰণে এৰুৱাই দিওঁ চামুচখনত কিন্তু একদম ডাঠ মানে বহুত ডাঠকৈ চূণখিনিৰে সৈতে লাগি গৈছে আৰু ইয়াত এনেধৰণে কৰিলে তিতা ভাৱটো আঁতৰি যায় এতিয়া মই ইয়াত এয়া চেনি দি দিম তালতো অলপ মিঠা থাকেই আৰু ইয়াত এয়া
দুচামুচ জোখাৰে চেনি দি দিছোঁ। সুজি দিম, ঠিক তেনেধৰণেৰে মই দুচামুচ। আৰু ময়দা দি দিছোঁ এয়া। আৰু এইখিনি এতিয়া মই ভাল ধৰণেৰে মিলাই ল'ম। আপোনালোকে কেনেধৰণেৰে বনায় মোক কমেণ্ট কৰি জনাব দেই। এয়া মই মোৰ বেটাৰ প্ৰায় ৰেডি হৈ আহিছে আৰু যিমান মিলাব পাৰি ফেটিব পাৰি সিমানেই ভাল। আৰু চুজি আছে কাৰণে এইখিনি অলপ সময় মই ৰাখিবও লাগিব, তাৰ লগে লগে এইখিনি বনাব নোৱাৰি। এয়া মোৰ বেটাৰটো ৰেডি হৈ গৈছে, কিন্তু এইখিনি মই আধা ঘণ্টা সময় ৰাখি দিয়াৰ পাছত এতিয়া মই কেৰাহী পাতি বনাবৰ কাৰণে সাজু হৈছোঁ। কেৰাহী পাতিলোঁ আৰু মই ইয়াত ৰিফাইন দিছোঁ, ৰিফাইনতে বনাম মই। বৰ লিকটীয়া নিচিনা হয়, লিকটীয়া মানে কি চুজিও থাকে আৰু তালটোও লিকটীয়া আৰু ময়দাও আছে। গতিকে চামুচখনেৰে অলপ মই এনেধৰণেৰে দি দিছোঁ, কিন্তু মই এতিয়া হাতেৰেই দি দিম, চামুচখনে অলপ টাইমো লাগিছে, সেয়েহে হাতেৰেই এনেধৰণেৰে মই সৰু সৰুকৈ দি গৈছোঁ। আপোনালোকে মোৰ এই ভিডিঅ'সমূহ কেনে পায়, যদি ভাল পায় প্লিজ লাইক শ্বেয়াৰ কমেণ্ট কৰিব। আৰু যিসকল প্ৰথমবাৰৰ কাৰণে মোৰ ভিডিঅ'টিলৈ আহিছে, মোৰ চেনেললৈ আহিছে, তেওঁলোকক মই স্বাগতম জনাইছোঁ। আৰু তেওঁলোকে যেন মোৰ চেনেলটি যেন ছাবস্ক্রাইব করে, আর আগর যিসকলে মোৰ চেনেলটি ছাবস্ক্রাইব কৰি থৈছে তেখেতসকলে মোক বহুত বহুত মৰম দিয়াৰ কাৰণে তেখেতসকলক মই বহুত ধন্যবাদ জনাইছোঁ। এতিয়া মোৰ তাল পিঠা বনোৱা পদ্ধতিটো আপোনালোকে চাই থাককচোন। হৈ গৈছে, চাওক ইমান ধুনীয়া ৰং এটা উঠিছে। আৰু এয়া মই কাঢ়ি দিছোঁ, এতিয়া চাওক কিমান ধুনীয়াকৈ ফুলি উঠিছে, মই ওচৰৰ পৰা দেখাইছোঁ। আৰু এনেধৰণেৰে মই এইখিনি গোটেইখিনি হৈ গৈছে, গোটেইখিনি মই কাঢ়ি লৈছোঁ। চাওক ইমান ধুনীয়াকৈ ফুলি ফুলি উঠিছে নহয়নে বাৰু, কিন্তু কোনো ধৰণৰ ইয়াত ব্ৰেকিঙো দিয়া হোৱা নাছিল। আৰু এতিয়া মোৰ যিখিনি বাকী থাকিল সেইখিনিও মই এনেধৰণেৰেই বনাই ল'ম গোটেইখিনি। মোৰ সকলোখিনি তাল বনাই তাল পিঠা বনাই হৈ গ'ল। আপোনালোকে বাৰু কেনে পালে মোৰ এই তাল পিঠা বনোৱা পদ্ধতিটো? আকৌ মই ৰুণুমণিয়ে পুনৰ এটি নতুন ভিডিঅ' লৈ আপোনালোকৰ মাজলৈ আহি আছোঁ। ভিডিঅ'টি শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ জনালোঁ।